গোলাঘাটত খনিকৰ পুথি সৃষ্টিৰ খনিকৰ পুথিৰ ভক্তিৰসত বুৰ গ'ল সমগ্ৰ চন্দন নগৰ। উদুলি উদুলি নামঘৰৰ পদূলি স্বমহিমাৰে মহিমামণ্ডিত গোলাঘাট মিছামৰাৰ সৃষ্টিৰ খনিকৰ পুথিভাগৰ দুদিনীয়াকৈ আমন্ত্ৰণ কৰাৰ পৰিপ্ৰেক্ষিতত উদুলি মুদুলি পৰিৱেশে বিৰাজ কৰে নামঘৰৰ পদূলি। এক প্ৰকাৰ ভক্তিৰসত বুৰ যায় গোলাঘাটৰ ঐতিহ্যমণ্ডিত চন্দন নগৰ নামঘৰ। সেই উদ্দেশ্যে বৃহস্পতিবাৰে সন্ধিয়া চন্দন নগৰ নামঘৰৰ মূল প্ৰৱেশদ্বাৰত আয়তীৰ উৰুলি ধ্বনিৰ লগতে গায়ন বায়নেৰে পৰম ভক্তিভাৱেৰে শ্ৰী শ্ৰী খনিকৰ পুথিভাগীক অসংখ্য ভকত বৈষ্ণৱে আদৰণি জনায়। তাৰ পিছত চন্দন নগৰৰ অগণন ভকত বৈষ্ণৱ আয়তীসকলৰ সক্ৰিয় অংশগ্ৰহণেৰে পদব্ৰজে চন্দন নগৰৰ নামঘৰলৈ লৈ অনা হয় মহিমামণ্ডিত পুথিভাগীক। আসন প্ৰতিষ্ঠাৰ লগে লগে সন্ধিয়া নিজৰ মনোকামনা পূৰণৰ বাবে নামঘৰত ধূপ চাকি জ্বলাবলৈ ভক্তৰ লানি নিচিকা সোঁত পাবলৈ ধৰে। অহোৰাত্ৰি শ্ৰী শ্ৰী খনিকৰ পুথিভাগ পাঠ কৰা হয়, য'ত পুথিভাগৰ ভক্তিতত্ত্ব শুনিবলৈ ভক্তপ্ৰাণ ৰাইজে অহোৰাত্ৰি সক্ৰিয় অংশগ্ৰহণ কৰে আৰু মনোকামনা পূৰণৰ অৰ্থে শৰাই অৰ্চনা আগবঢ়ায়। গোলাঘাটৰ পৰা মৃদুল গোস্বামী, ৰিপৰ্ট নিউজ মেগনেট, এনি